হয়, প্ৰথম কথা হ'ল কি যে আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি যিহেতু আমি দেখা পাই থাকোঁ যে গুৱাহাটী মহানগৰ জিলাত আচলতে বিভিন্ন ধৰণৰ চোৰ প্ৰশাসনে আচলতে কৰায়ত্ব কৰা বা চোৰ কৰা আমি দেখা পাওঁ, কিন্তু এই পানী চোৰ যে কৰে জনসাধাৰণৰ যি প্ৰাণীয়ে প্ৰাণ বুলি যাক কোৱা যায় সেই পানী চোৰ যে কৰা আজি আমি ইয়াত প্ৰথম আজি দেখা পাইছোঁ। তো প্ৰথম কথা হ'ল কি যে আজি এই বৰচুকৰ যিহেতু ইয়াত এজন বৰবাৰী এজন স্বত্বাধিকাৰীয়ে জি এম চি এইচ আৰু জি এম ডিয়ে কোনো অনুজ্ঞাপত্ৰ নোহোৱাকৈ আজি ইয়াত এটা ৰমৰমীয়া পানীৰ ব্যৱসায় এটা চলাই আছে। এতিয়া প্ৰধান কথা হ'ল কি যে জি এম চি এইচৰ যিজন মেয়ৰ আপোনালোকেতো জানে তেখেতৰ যিহেতু অৱস্থা খুবেই বেয়া বুলি আমি গম পাওঁ, কাৰণ তেখেতৰ যিহেতু টিকাত ছাল বাকলি নাই, গতিকে তেখেত এজন মেয়ৰ হৈ পেলানি তেখেতে আজি এই ফুটপাথত দোকান দি থকা যিসমূহ খিলঞ্জীয়া ক্ষুদ্ৰ আমাৰ জনসাধাৰণৰ ওপৰত যি ধৰণে আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেৰে বৰ্মতা দেখুৱাবলৈ যায় এইসকলক দেখিও নেদেখা ভাৱত ধৰে নেকি তেখেতে? আৰু তেখেতে আমি জনামতে তেখেতৰ স্বাস্থ্যৰ অৱনতি বুলি আমি গম পাইছোঁ, যদি তেখেতে ইতিমধ্যে কল কুঁহিয়াৰ আপেল আঙুৰ খাই তেখেতলোকে স্বাস্থ্যৰ যত্ন ল'ব লাগে তেখেতে, কিন্তু তেখেতে জি এম চি এইচৰ অভিভাৱক হিচাপে বা জি এম চি এইচৰ দায়িত্বত থকাৰ স্বত্তেও আজিলৈকে জি এম চি এইচৰ নাকৰ তলত যে এই পানীৰ ৰমৰমীয়া ব্যৱহাৰ চলি আছে, জনসাধাৰণৰ যি পানীৰ প্ৰাণ পানীৰ ওপৰত যে এই চোৰৰ কাৰবাৰ যে চলাই থকা ব্যক্তিজনক যে আজিলৈকে নাকি লগাব পৰা নাই, সি এক কিন্তু দুৰ্ভাগ্যজনক। আমি কিন্তু প্ৰত্যাহ্বান জনাইছোঁ তেখেতক, যদি সৎ সাহস আছে এই পানী চোৰবিলাকক গ্ৰেপ্তাৰ কৰক, যদি নোৱাৰে আমি খুব কম দিনৰ ভিতৰতে এসপ্তাহ সময় বান্ধি দিছোঁ জি এম চি এইচক, এসপ্তাহৰ ভিতৰত যদি তেখেতে এই পানী চোৰবিলাকক যদি গ্ৰেপ্তাৰ কৰিব নোৱাৰে আমি কিন্তু সমূহ লাচিত সেনা অসম থলগিৰি কেন্দ্ৰীয় সমিতিৰ গুৱাহাটী মহানগৰ জিলা সমিতিৰ সতীৰ্থসকলক লগত লৈ এই নিচিনা চোৰসকলক আমি আমি কৰায়ত্ব কৰি প্ৰশাসনক আমি চমজাই দিবলৈ বাধ্য হ'ম। ক'ত থাকে দুখীয়া মানুহ খাই ইয়াতে পইচা লোৱা যায়? পইচা লোৱা মানে এটা লোৱা যায়, কাৰণ কাৰেণ্টৰ বিল বহুত আহে, সেইটো লোৱা যায়। আৰু এটা গাড়ীত আমাৰ 50 টকা, কাৰেণ্টৰ বিল 30 টকামান। কাগজ পত্ৰ নাই বুলি শুনিছোঁ, স্থানীয় ৰাইজৰ অভিযোগ আৰু বহুত ইয়াৰ মানুহ অশান্তি পায় বুলি কৈছে। নাই পোৱা, ইয়াৰে মানুহে লৈহে আছে ইয়াৰ পৰা, ইয়াৰে মানুহে আজি কৈছে কৈছে নাজানো কৈছে কৈছে। তাৰপিছত এয়া মানে ইয়াতো চৰকাৰী মাটি বুলি গম পোৱা গৈছে, চৰকাৰী মাটি, চৰকাৰী মাটিতো জি এম চিয়ে পাৰ্মিশ্যন কেতিয়াও নিদিয়ে। মই চাওঁ তাতে আছোঁ, এতিয়া তেখেতক লগ কৰিবলৈ কথাটো পাতক। মালিক ক'ত থাকে? মালিক এতিয়া তেখেতে গাঁৱত গৈছে ৰঙিয়া, আৰু এনে বাবা দা বুলি কমতে থাকে, কাঠত দোকান খুলি আছে। কিমান দিন ধৰি চলাই আছে? বেছি হৈছে নাই হোৱা, দুমাহ তিনিমাহ হোৱা নাই, বেছি হৈছে হোৱা নাই। তোমাৰ নাম কি? মোৰ নাম মন্টু, মন্টু বৰ্মন। ক'ত থাকা তুমি? মই ইয়াতে থাকোঁ আজি মোটামুটি 15 বছৰ মানে, বৰিংটো সেই দিনা কৰা হৈছে। দিনত কেইটামান গাড়ী যায়? গাড়ী ইফালে 3খন, সিফালে 2খন, 5খন। কেইবাৰ কিনো নাই, এতিয়াতো অফ চিজিন বা চিজিনতো সেয়ে, বেলেগ গাড়ী দিয়া নাযায়, এনেই অসচ চুবুৰীয়া আনি দি থাকে, আমাৰ গাড়ী বহুত দূৰতো নাযায়।